বন্ধ করে বন্ধ করে গেট বন্ধ করো আমি আজি ইয়াত আহাতো আমার ইয়াত মানু আমার গাঁৱৰ মানু ধৰি আনিছে হেতু ইয়াৰ কাৰণে আহিছে আমাক মানু লাগে বুলি আহিছে কিয় ধৰি আনিছে হেইদিনা ইটো আমার গাঁৱতে একটা ঘটনা হৈ গৈছে হেতু ঘটনাটো এনেকা হল কি আমি আমার ইটো বাৰীত কাম কৰি আছিলে হেতু বাৰীত কাম কৰা সময়তে এইটো ৰেঞ্জাৰ ছাৰটো তাত আহিছে বুলি ইটো আউট ড্ৰেছত আহিছে আমি জানা নাই কি আমার তাত গাঁৱত আহি পেলাই সেইটো অকস্মতে এনেকা হুলস্থুল কৰি দিলে ঘৰৰ তাতে ভাঙাই জ্বলাই দিলে আমার তিল এইটো জমা কৰি থৈ দিছিলে সেইবিলাক সবটো জ্বলাই দিছে ইয়াৰ কাৰণে আমি ফটোকে আমি বুজি পোৱা নাই কি সেইটো ৰেঞ্জাৰ ছাৰ আমাৰ ফৰেষ্টবিলাক আহিছে বুলি আমি নাজানো হলেও আমি তাত আহিছে আমার ঘৰ ভাঙাইছে আৰু আমার এইটো অডুৱাবিলাক এইটো বস্তাত থৈ দিয়া সেইবিলাক উঠাই লোৱা সময়তে আমি ভাবিছোঁ এইটো চুৰ আছে বুলি আমাৰ গাঁৱৰ মানুহ সবে ওলাই পেলাই তাক খেদিছে আৰু তাতে তাক অকণমান এনেকুৱা গণ্ডগোল হোৱা হৈ গ'ল হুলস্থুল কৰা হ'ল কিয় হ'লে আমাৰ ঘৰ তাত গাঁৱত গৈ পেলাই সেই যেনেকুৱা কাম কৰিছে সেইটো চুৰৰ কাম হয় সেইটো কোনো ভাল কাম হোৱা নাই যে এইটো ফৰেষ্ট ডিপাৰ্টমেণ্টে তাত ডিউটি যদি গোৱা হতে হলে মানে সিহঁতে ডাইৰেক্টকে এনেকুৱা এইটো দুইজন তিনিজন মানুহ আউট ড্ৰেছত এইটো এফেকশ্যন নকৰিব লাগে আমাক নটিচ দিয়া নাই একো খবৰ বাতৰি নাই এইটো ডাইৰেক্ট সিহঁতে ঘৰ ভাঙাইছে জ্বলাই দিছে ইয়াৰ কাৰণে আমি খং উঠি পেলাই আমাৰ গাঁৱৰ মানুহ কটাইকেইটা ওলাই পেলাই তাক হামলা কৰা হৈ গ'ল আমাক মানুহ লাগে এতিয়া আমার যেটো মানুহ ধরি আছে এইটো মানুহ আমাক লাগে আমার ছয়জন মানুহ ধরা হয়েছে এতিয়া আমার গাঁৱৰ মতা এইটো মানুহবিলাকক ধরেছে জিতেন দুইমাৰী সেইটো যিটো ৰেঞ্জাৰ ছাৰে কৈছে সেইটো তাক যিটো মাৰিছে সেইটো মাৰ্ডাৰ কেছ লগাই দিছে বুলি ইয়াৰ কাৰণে এতিয়া মাৰ্ডাৰ কেছত এইটো তাক ধৰা হৈছে এইটো তেওঁ মাৰিছিল না কোনে মাৰিছিল ৰেঞ্জাৰক গোটাই গাঁৱে মাৰিছে তাক অকল তেওঁ মৰা নাই নাই আমাৰ ৰেঞ্জ এইটো যিটো জিতেনক আমাৰ গাঁৱৰ মানুহ ধৰিছে সি অকলে মৰা নাই আমি গোটাইখিনি ওলাই পেলাই তাক মাৰিছে কি কাৰণত সেইটো চুৰ কৰিছে আমাৰ ঘৰ ভাঙাই দিছে সেইটো কি ডিউটি যোৱা নাই কি এইটো চিভিল ড্ৰেছত এনেকুৱা যাই পেলাই আমাৰ ঘৰটো এনেকুৱা জ্বলাই দিলে আমি এনে মনে মনে থাকিম নেকি আমাক এতিয়া লাগে আমাৰ যিটো মানুহ ধৰিছে গোটেইখিনি ভালেই ভাল এতিয়া লাগে আকৌ এইটো যিটো ৰেঞ্জাৰ আছে আমাক যিটো এনেকুৱা কষ্ট দিছে সেইটো মানুহক ট্ৰেঞ্চফাৰ কৰিব লাগে আমাক ইয়াত নালাগে এইটো ৰেঞ্জাৰ সেইটো গোটেই সদায় যাই পেলাই আমাক কয় এইটো বড়ো মানুহক বড়ো মাইকীক সেইটো যাই পেলাই সদায় লাজ লগাবলৈ এইটো বিয়া কথা ক'বলৈ আমি তাৰ মাইকী নহয় নহয় আমি মানুহ নহয় নেকি আমি হয় গৰীব হয় আমি দুখীয়া হয় সিহঁতৰ নিচিনা যদি চাকৰি থকা হতেন আমি কিবা বিজনেছ খুলিব পৰা হতেন আমি সেইটো জংঘল মাজত নাথাকিলে হয় আমি এতিয়া দুখ আছে বুলি আমি আজি খাব নাই সেই সদায় গাড়ীতো গৈ পেলাই যদি আমাৰ এইটো আলু এক বস্তা উঠাই অদোৱা আধা বস্তা উঠাই জুলকীয়া এনেকুৱা আনে হ'লে মানে আমি কেনেকুৱা এইটো বৰদাস্ত কৰিম সদায় কেনেকুৱা বৰদাস্ত কৰিম আমি আপোনালোকে চবেই আহিছে আমি লাগে আমাক আমি ইয়াত থাকিম আৰু চৰকাৰে শুনিব লাগিব আমাৰ মানুহক আমাক লাগে আমি মানুহ নপোৱালৈকে ইয়াতে থাকিম ইয়াতে থাকিম কোকৰাঝাৰ চহৰনি ৰাইজো ৰাজাফোৰনি থাকাই গোজোনথাও খৌৰাং বিটিআৰনি গাহাই ৰাজথাৱনি কোকৰাঝাৰ চহৰনি জে ডি ৰোডজং নাংজাবনাই সুদেমপুৰি গাংজেমা বাজাৰাও থানাই আই আফা মেড লাইফ বি এম হস্পিটালাও ৰোগী গোনাং ডক্টৰ আৰু নাৰ্ছ ষ্টাফফোৰনি গেজেৰজং গথ'চাফোৰনি বেৰামজং লগেছে যাইকিজায়া বেৰামিফোৰনি থাকাই হগাছিনো দং মোজাং ফাহামথাই বে হস্পিটালাও নোংথাংমোনহা গোবাং ফাহামথাই খাবুফোৰ মোন্নো হাগোন
24/7 emergency service, laboratory, pharmacy, pediatrics, medicine, gynecology, dental, urology, dental x-ray, play area, x-ray, sonography, OT, ICU, NICU, PICU ni khabu phirkau mennu hagan. IAFA Medlife BM Hospitala 24 ghonta jeblabo khulai thagan aro langlai labalaini ambulance abo mojangai service thagan. Abungai khourang lahorne thakai 9101655430 8822680266 janbung number aw khourang lahorne hagan.